যে কোনোবা যদি তোমাৰ পৰা আঁতৰি যাব বিচাৰিছে তেওঁক ফোর্সফুলি লগত ৰাখিবলৈ চেষ্টা নকৰিবা। যদি তেওঁ নিজেই কৈছে যাবলৈ দিয়া, যদি তেওঁ নিজে উভতি আহে মোষ্ট ৱেলকাম, বাট কাৰোবাক কিবা এটা কণ্ডিশ্যন দি পেলাই তুমি ফোর্সফুলি উভতাই নানিবা। তুমি তোমাৰ পঢ়া শুনা কমপ্লিট কৰা, চাকৰি কৰা, লাইফত বহুত মানুহ লগ পাবা, এতিয়া পঢ়ি আছা, কাইলৈ যেতিয়া জবত সোমাবা আৰু মানুহ লগ পাবা, ফ্ৰেণ্ড চাৰ্কেলছ বাঢ়িব, ব্যস্ততা বাঢ়িব, তেতিয়া চাবা লাইফটো এটা নতুন দিশ পাব। সো যেটো হৈ গ'ল পিছলৈ উভতি চাই সেই বস্তুটো